Jawohl. Ja. হয় তাকে দোকান মানুহ আহি আকৌ ৰৈছে দেই। নমস্কাৰ বন্ধুসকল, এই নিশা ভাগত প্ৰায় ৰাতি আজি 12টা বাজু অৱস্থা হৈছে আৰু মই নাহৰণিৰ পৰা থিয়েটাৰ এখন ৰিহাৰ্চেল চলি আছে চাবলৈ গ'লোঁ, তাত ভিডিঅ' এটা কৰিলোঁ আৰু তাৰপৰা ঘূৰি আহোঁতে এতিয়া বৰ্তমান মই টিংখাঙৰ কমাৰপতি পাইছোঁ আৰু কমাৰপতিত এখন দোকান প্ৰায় নিশা ভাগত খোলা থাকে আৰু দোকানখন চলাই মোৰ ভাইটিয়ে হ'ব, বয়সত মোতকৈ কম, পবিত্ৰ বৰা, আৰু বৰ্তমান তেওঁ দোকানত আছে আৰু দোকানখন খোলা দেখি মই ৰ'লোঁ আৰু ভাল লাগে। এইডোখৰত নিশা ভাগত আহিলে সকলো ছাইডে বন্ধ থাকে বা আন্ধাৰ থাকে, য'ৰ পৰা হ'লেও ঘূৰি আহি যদি কমাৰপতিয়ে দেশৰ ক্ৰছ কৰা হয় তেতিয়াহ'লে দোকানখন খোলা থাকে, মনটো ভাল লাগে। গতিকে এতিয়াও ৰৈছোঁ আৰু দোকানত অকণমান সোমাওঁ, ভাইটিৰ লগত কথা চথা পাতোঁ আৰু কিবা যদি মানে মুখখন বেয়া লাগি আছে অকলে অকলে আহি থকাৰ কাৰণে কিবা এটা খাই থৈ যাম আৰু। তাকে পবিত্ৰ বহি আছে, দোকানখন খোলাৰ কাৰণে ভাল লাগে। পবিত্ৰ ভাল দোকান খোলাই আছে ন? তাকে অলপ নাহৰণি পৰা আহিলোঁ, এই থিয়েটাৰ এখন ৰিহাৰ্চেল চলি আছে তাকে তালৈ গৈছিলোঁ, এতিয়া ঘূৰি আহোঁতে তোমাৰ দোকানখন খোলা পাই ৰৈছোঁ আৰু। নাই, মোৰ দোকানখন প্ৰায় 2-2:30 বজালৈকে খোলা থাকে। ভাল লাগে এইডোখৰত পাৰ হৈ যাওঁতে, তাৰমানে নিশা ভাগত চবফালে ধৰ আন্ধাৰ হৈ থাকে বা দোকান চোকান চব বন্ধ থাকে, সেই সময়তো গোটেই বন্ধ থাকে যে, সেই সময়ত একদম কিবা নিজান লাগি থাকে। তোমাৰ দোকানখনৰ ওচৰত আহি পালে ভাল লাগিব। হয় হয়, তাকে হেৰি খাবলৈ কিবা পাম নি? খাবলৈ পাব, চাহ পাব, চাহ কাপ খাওঁ আৰু যাওঁগৈ। হ'ব নেকি? গাখীৰ চাহ খায় নে লাল চাহ খায়? লাল চাহ খাম। লাল চাহ হয়, লাল চাহ কাপ বনাই দিয়া। হয় হয়, ৰ'ব। প্ৰায় মানুহ নিশা ভাগত আহিয়ে থাকে ন, ৰাস্তাত গৈ থকা মানুহবোৰ ৰখে আৰু। হয়, মানে দোকান এখন দেখিলে মানে যাৰ হ'লেও ৰখিবলৈ মন যায় ৰাতি, কাৰণ আৰুতো আগত দোকান নাই। এতিয়া মই আহিছোঁ সেইফালৰ পৰা, আহোঁতে মই ৰৈ দিলোঁ, এতিয়া দোকানখন খোলা দেখি মানে বহুতে আহে, কিবা এটা পেকেট এটা খাই যাওঁ বা তামোল এখনকে খাই যাওঁ বা তেনেকুৱাকৈ ৰয়, যেতিয়া চাহ খাবলৈ সুবিধাটো পাই যায় ভালেই হয়। মই জানো খালি তোমাৰ ইয়াত চাহো পায় বুলি, সেইকাৰণে কিছুমানে টোপনি ধৰি আহে, এতিয়া লাইন ট্ৰাকবিলাক বহুত দূৰৰ পৰা লং জাৰ্ণি, মানে চাহ একাপ খাব পালে সিহঁতেও ফ্ৰেছ লাগে, বা তামোল এখন খাব পালোতো বহুত হয় নাই, বা কিবা এটা পেকেট চেকেট কিবা এটা যদি খাই ল'ব পাৰে তেতিয়াহ'লে কিবা এটা চুবাই গ'লে ভাল লাগে, বা ধৰ পানীয়ে খাবলৈ মন গ'ল, সেই সময়ত পানী বটল তোমাৰ দোকানত পাব বা কিবা এটা পাব। ঠিক আছে, তাকে সেই চাহ অকণমান খাই যাওঁ। আৰু কি কি পায় বাৰু দোকানত ভিতৰ ভাগত অকণমান দেখাওঁচোন? 12টা বাজি পাৰে হৈছে, মই মনেই কৰা নাই, ঘড়ীটোত চাইহে গম পাইছোঁ 12টা বাজি পাৰ হৈ গ'ল। ইয়াত কি কি টিভি? এইটো এটা এয়াৰটেল ডিছ দেখিছোঁ, হয় এয়াৰটেল বিক্ৰী কাৰণে ৰখা হয়, ৰাতি ভাগত ভৰাই দিছোঁ। চাহটো ক'ত বনোৱা? চাহটো ইয়াতে বনাওঁ ভিতৰত। এইফালে আকৌ কি টিভি এইবিলাক কি মেকানিকেল কামো হয় নেকি? হয় হয়, মোৰ দেউতা মেকানিকেল হেৰি লাইনত আছিলে, এতিয়া ঢুকালে যিহেতু মানে দেউতা কামখিনি মই কৰি আগুৱাই নিওঁ। তাৰমানে টিভি ৰেডিঅ' হয় এইবিলাক বস্তু বনোৱা হয় ন? এইডোখৰ জেগাডোখৰ থাকে, ৰাতিটো ইয়াৰ কাম নাই টেবুলখনৰ? ৰাতি মানে দিনত এতিয়া কাম কৰা নহয় যে মানুহবিলাকে টিভি থৈ যায় বা বক্স থৈ যায়, তেতিয়া ৰাতি মানে আগফালে উলিয়াই পিনে কাম কৰি থাকোঁ, টিভি হ'লে মানে ইয়াত বহি পিনে কাম কৰি থাকিব পৰা যায়। আৰু এখন টেবুলতে চাহ পাতি দিয়া নি? হয় হয়, ইয়াত কাৰেণ্টৰ কেটলিটোতে সুবিধা হয়, এতিয়া গেছৰ এইবিলাক বহুত দিগদাৰো হয়, ৰিক্সো আছে ন? হয় হয়, আৰু গেছৰ এতিয়া দামো বেছি। হেৰি চাহ কাপ পাতা। অঁ ঠিক আছে, ঠিক আছে। বৰষুণে আহিব, বৰষুণ দিব, অলপমান ঠাণ্ডা হয় ভালে হয়, চাহ কাপ খাম আৰু যাম আৰু। হয় হয়, লগালগ হৈ যাব ন এইটো কেটলি? হয় হয়, চেনি অকণমান দিবা দেই, মানে কেহা চাহটো বৰ ঠিক নাপাওঁ মই, চেনি অকণমান দিলে ভাল পাওঁ। চেনি আপুনি যদি অকণমান আদা
আদা দি খাও বলে বলে আদা দিও পাবো পাবো আদা দি দিবি দিব পারা দিলে ভাল লাগিব খাই আদা কমকে দিবা দেই দুই তিন মিনিটর হয়ে যাব না একটু বেশি সময় না লাগে সাউথকে সুইচ দেওয়ার লগে লগে হবই আর আজিকালি বিজ্ঞানের যুগ আর কিমান ফাজ না লগালো হয়ে যায় ভরভরাই চাও নাই জানো চালো তুমিও খালি চাহ খাবলে বেয়া লাগে বেয়া লাগে চাহ লগত কিবা এটা লাগে খাব পাৰি মানে ভাল লাগে ভোক লাগি আছে মিঠা ভালেখিনি হ'ল ন মিঠা হ'ল এতিয়া এটামান বাজিবলৈ হ'ল লগৰে বাৰু পবিত্ৰ দোকানত কি কি বস্তু পায় অকণমান দেখাই দিওঁ ৰাইজক কাৰণ দূৰণিবতীয়া ৰাইজে আহিলে ইয়াত কি কি আশা কৰিব পাৰিব কি খাব পাৰে নহয় জানো বন্ধুসকল চাওক এফালে যদি ক'ৰবাৰ পৰা আহি নিশা ৰয় আপোনালোকে ঘৰৰ কাৰণে বা ল'ৰা ছোৱালীৰ কাৰণে পেকেটৰ বস্তু ভুজিয়া চিপছ এইবিলাক পাব আৰু ইয়াত কণী আছে ব্ৰেড আছে বিস্কুট আছে এফালে এফালে কেক আছে এফালেও পেকেট বস্তু আছে এফালে যদি দিনৰ ভাগত বা গধূলি সময়ত দোকান কৰিব থাকি গ'ল আলু পিঁয়াজ নহৰু এইবিলাক পাব আৰু এইফালে ভালেখিনি বস্তু আছে ভিতৰতো অকণমান তোমাৰ দেখাই দিওঁ দেই কি পায় তেতিয়াহে ৰাইজে মানে নিশা এই বোলে দোকানত সোমাব নহ'ল দিনৰ ভাগত নিশা বোলে তাৰ দোকানৰ পৰাই লৈ আহোঁ নেকি এফালে কি আছে মিঠাতেল গাখীৰ চাবোন তাৰমানে ফুলৰ টাব ক'ত আছে হয় এইফালে চুকত আছে ন চুকত ফুলৰ টাবো থৈ দিয়া এইবিলাকো বিক্ৰী হয় মানে ইয়াত বিক্ৰী কৰা হয় পলিচত তাৰমানে গেলামাল দোকানৰ কমপ্লিট বস্তু তুমি থোৱাই প্ৰায়বিলাক আৰু এইফালে কি ভালেখিনি বস্তু আছে এইবিলাক আকৌ ভিতৰ চাইডলে টিভি বনোৱা হয় এইবিলাকো আছে ঠিক আছে বাৰু বন্ধুসকল অকণমান ভিতৰ ভাগৰ দৃশ্য আপোনালোকক দেখালোঁ কিবা যদি নিশা ভাগত প্ৰয়োজন হয় বস্তু আপোনালোকে এই ফেটিমি বৰৰ যি কমাপতি কমাপতি এডোখৰ পৰা এই দোকানখন পবিত্ৰ বৰা ভাইটিৰ দোকান এই দোকানখনত আহি লৈ যাব পাৰে বা পাৰ হৈ যাওঁতে ৰৈ কিনে ইয়াৰ দোকানৰ পৰা লৈ যাব পাৰে তাকে এই দোকানখন খোলা থকাৰ কাৰণে মোৰ যেনেধৰণে সুবিধা হ'ল আৰু বহুতৰ সুবিধা হয় নিশাৰ ভাগত আহিলে এই ৰাস্তাইদি পাৰ হৈ যাওঁতে ইয়াত সোমাই তামোল চাহ খাই যাব পাৰে চাহ পাই তামোল পাব কণী বইল পাব আৰু দোকানৰ বাকী বস্তুবিলাক পাব গেলামালৰ বস্তু পাব পেকেট বস্তুবিলাক ল'ব পাৰিব তো এইবিলাক নিশা দোকান খোলা থাকিলে এইবিলাক সুবিধা এইখন দোকানত মানে পোৱা যায় তাকে আপোনালোকক আজি এই ব্লগ ভিডিঅ'টোত ইয়াকে দেখাব বিচাৰিলোঁ যে হোৱাল নাইট যদি দোকান এখন খোলা থাকে তেতিয়াহ'লে এই ৰাস্তাত গৈ থকা ৰাইজৰ কাৰণে বহুখিনি সুবিধা হয় এই দোকানখন খোলা থকাৰ কাৰণে নিশা ভাগত পাৰ হৈ যাওঁতে মনটো ভাল লাগে যে কমচে কম দোকান এখন খোলা আছে বুলি ভাল লাগে আপোনাৰ 20 টকা হ'ব
বরষুণও পেলাইছে। বন্ধুসকল, রাস্তাত নিশা ভাগত পার হয়ে যাওতে পবিত্র বরার দোকানত রখিলো আর এই রয়ে মেলি চাহ কাপ খালো। আর এই নিশা ভাগত যে দোকান এখন খোলা থাকলে রাস্তাত গিয়ে থাকা রাইজর বহুখিনি সুবিধা হয়, তাকে মানে সুবিধাটা উপভোগ করলো। আর এই ভিডিওটি চাই আর বহুলোকে অনুপ্রাণিত হোক, যাতে তিনিআলি চারিআলিবিলাকত দোকান নিশা ভাগত খোলা থাকক, যাতে রাতে কোনোবাই কবাত গোল বা নিশা ভাগত কবাত গোল ঘুরি আহতে অসুবিধা হল বা গিয়ে থাকতে কিনা লবলে থাকি গল, দোকান খোলা থাকলে লব আর যাব পাৰিব, গতিকে তেনেকুৱা সুবিধাবিলাক হব। গতিকে তার উপর চিন্তা করিয়ে ভিডিওটি প্রস্তুত করল, ভাল লাগিলে। গতিকে আশা করছো আপনাদের ভিডিওটি চাই ভাল পাইছে, গতিকে লাইক এটা করব, ভিডিওটি শেয়ার করে দিব, কেনে হয়েছে কমেন্ট করব, তারে কামনায় আজি ভিডিওটি ইমানতে সামরণি মারিছো। ধন্যবাদ ভাইটি, ধন্যবাদ দেই, ঠিক আছে, যাও, গুড নাইট, গুড নাইট, গুড।